translation, a very fancy and slow blues lyrics. সকলোৱে বজাব পাৰিব বিগিনাৰ ইণ্টাৰমিডিয়েট এডভান্স সকলো ক্লাছৰ ল'ৰা ছোৱালীয়ে ট্ৰাই কৰিবলৈ মই অনুৰোধ কৰিলোঁ ডাবল ষ্টপ দুডাল ষ্ট্ৰিং একেলগে বজালে ডাবল ষ্টপ বুলি কয় ফাৰ্ষ্ট ষ্ট্ৰিং ছেকেণ্ড ষ্ট্ৰিং ফিফ্থ ফ্ৰেটত ধৰিব এইটো হেমাৰ কৰিব এইট ফ্ৰেটৰ পৰা আকৌ ফাইভ ফ্ৰেটলৈ যাব ছেকেণ্ড ষ্ট্ৰিং এইট ফ্ৰেটৰ পৰা ছেকেণ্ড ষ্ট্ৰিং টেন ফ্ৰেটলৈ যাব ইয়াত দুবাৰ থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট বেণ্ড কৰিব ফুল বেণ্ড হ'ব ফল ষ্টেপ বেণ্ড তাৰপাছত ছেকেণ্ড ষ্ট্ৰিং ফিফ্থ ফ্ৰেট ফাৰ্ষ্ট ষ্ট্ৰিং ফিফ্থ ফ্ৰেট ছেকেণ্ড ষ্ট্ৰিং এইট ফ্ৰেট থাৰ্ড ষ্ট্ৰিং ফিফ্থ ফ্ৰেট এই নোটটো অলপ কপাই দিব তাৰপাছত যাব ফিফ্থ ষ্ট্ৰিংলৈ ফিফ্থ ছিক্স ছেভেন ফিফ্থ ফাইভ ছিক্স ছেভেন ফ'ৰ ষ্ট্ৰিং ফাইভ ছিক্স ছেভেন থাৰ্ড ষ্ট্ৰিং ফাইভ ছিক্স ছেভেন তাৰপাছত আহিব ফাইভ ষ্ট্ৰিং ফিফ্থ ষ্ট্ৰিং ছেভেন ফ্ৰেটলৈ তাৰপৰা আকৌ ফ'ৰ ষ্ট্ৰিঙত ফিফ্থ ছিক্স ছেভেন অলপ ফাষ্ট বজাই দেখাইছোঁ বেছি ফাষ্ট বজাব নালাগে এবাৰ আকৌ এবাৰ লাহে লাহে বজাই দেখাইছোঁ